শোণিতপুৰৰ চাৰিদুৱাৰ ৰাজচক্ৰৰ অন্তৰ্গত চেঙেলিমাৰীত ভুৱা চিকিৎসকে চলাই গৈছে অবৈধ চিকিৎসালয়। জিতেন্দ্ৰ বসুমতাৰী নামৰ লোকজনে দীৰ্ঘদিন ধৰি এখন ফাৰ্মাচীৰ এটা কোঠাত 10খন বিচনাৰে চিকিৎসালয় স্থাপন কৰি ৰোগীসকলক চিকিৎসা প্ৰদান কৰি আহিছে। এই খবৰ বিশেষ সূত্ৰযোগে আৰক্ষীয়ে লাভ কৰাৰ পিছত শনিবাৰে চাৰিদুৱাৰ চক্ৰ বিষয়াৰ উপস্থিতিত চাৰিদুৱাৰ আৰক্ষীয়ে অভিযান চলাই আটক কৰে জিতেন্দ্ৰ বসুমতাৰী নামৰ এই ভুৱা চিকিৎসকগৰাকীক। লগতে আৰক্ষীয়ে জব্দ কৰে অবৈধ চিকিৎসালয়খন। এই ঘটনাৰ পিছতে স্থানীয় বাসিন্দাৰ মাজত চাঞ্চল্যৰ সৃষ্টি হৈছে। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।